নমস্কাৰ বন্ধুসকল সকলোকে আমাৰ ইউটিউব চেনেল নিউলাইট অসমলৈ স্বাগতম জনাইছোঁ বন্ধুসকল আজিৰ মোৰ ভিডিঅ'ৰ বিষয়বস্তু হ'ল আচলতে মই কেনেকৈ চলোঁ মই কেনেদৰে পইচা ইনকম কৰোঁ আজিৰ যিটো যুগ আহি পৰিছে দেখিছোঁ বহুত বহুত শিক্ষিত যুৱক যুৱতী কাম বিচাৰি বা ইনকমৰ পথ বিচাৰি হাবাথুৰি খাই পৰা দেখা যায় আৰু বহুত হতাশাত ভোগা যায় কিন্তু মই আপোনালোকক আজি এনেকুৱা এটা ভিডিঅ' দিছোঁ এনেকুৱা এটা ভিডিঅ' বনাবলৈ যত্ন কৰিছোঁ এইটো আমাৰ বিশেষকৈ অসমীয়া সমাজৰ ল'ৰাবিলাক এই ব্যৱসায়টোৰ প্ৰতি আকৃষ্ট হোৱা নাই বা কৰিবলৈ ৰাস্তা পোৱা নাই বা বহুতে কৰা নাই আচলতে এই যিটো ব্যৱসায়ৰ কথা ক'বলৈ ওলাইছোঁ এই ব্যৱসায়টোত সোমোৱা নাই বা সোমোৱাৰ ৰাস্তাটো দেখা নাই বন্ধুসকল সেই ব্যৱসায়টো কৰিবৰ কাৰণে আপোনালোকক প্ৰথমতে এটা ভাল বেংক যেনে এছ বি আই এইচ ডি এফ চি এক্সিছ বা এনেকুৱা ধৰণৰ বেংকত আপোনালোকৰ এটা একাউণ্ট লাগিব আৰু তাৰপিছতে আপুনি খুলিব লাগিব এটা ডিমিট একাউণ্ট ডিমেট একাউণ্টটো হ'ল এনেকুৱা এটা একাউণ্ট যিটো আপোনাৰ যিটো থ্ৰোৱেদি সেই যিটো বেংকত আপুনি খুলিব সিহঁতি সেই একাউণ্টটো সম্পূৰ্ণ সেই বেংকৰ ৰিক্সত থাকিব আৰু সিহঁতি আপোনাক যিটো আমাৰ নেশ্যনেল ষ্টক এক্সেঞ্জ বা বম্বে ষ্টক এক্সেঞ্জ যিটো আমাৰ শ্বেয়াৰ মাৰ্কেট বুলি কোৱা যায় তাৰ লগত আপোনাক লিংক কৰাই দিব আৰু সম্পূৰ্ণ এই ব্যৱসায়টো হ'ল এটা খুব কনফিডেঞ্চিয়েল বিজনেছ আৰু ইয়াত কোনো ধৰণৰ আপোনাৰ হেক ছিষ্টেম নাই আৰু আপোনাৰ খুব সহজ পদ্ধতিতে এই ব্যৱসায়টোত আচলতে পইচা কটিব পাৰি এতিয়া ব্যৱসায়টোৰ কথা লৈ আহোঁ এনেকুৱা ধৰণৰ হ'ব আপুনি যেতিয়া বেংকত একাউণ্টছটো খুলিব খোলাৰ পিছত আপুনি শ্বেয়াৰ মাৰ্কেটত কেনেকৈ সোমাব আপুনি সেই যিটো ছেভিংছ একাউণ্ট আপোনাৰ থাকিব তাত আপোনাৰ পইচা আপুনি যিখিনি টকা ইনভেষ্ট কৰিব আপুনি খুব কম টকালৈ এইটো ব্যৱসায় আৰম্ভ কৰিব পাৰে পাঁচ হাজাৰৰ পৰা আৰম্ভ কৰি দহ হাজাৰৰ পৰা আৰম্ভ কৰি আপুনি লাখ কোটি টকালৈকে আপুনি ইনভেষ্ট কৰিব পাৰিব কথা হ'ল আপুনি শ্বেয়াৰ মাৰ্কেট কেনেকৈ কেনেকৈ সোমাব শ্বেয়াৰ মাৰ্কেটত আপুনি শ্বেয়াৰ কেনেকৈ কিনিব আপুনি যেতিয়া ডি মেড একাউণ্টটো খুলিব আপুনি দেখিব আপোনাৰ ছেভিংছ একাউণ্টৰ পৰা আপুনি যিদিনাখনে আপুনি শ্বেয়াৰ কিনিব আপুনি কেনেকৈ শ্বেয়াৰ কিনিব মই দেখাই দিছোঁ আপোনাক মোবাইলতে স্ক্ৰীণত আপুনি মোবাইলতে সকলো কৰিব পাৰিব আজিকালি সকলো এপছ আপোনাৰ মোবাইলতে উপলব্ধ হয় মই এই ব্যৱসায়টো এক্সিছৰ থ্ৰোৱেদি কৰি আছোঁ এক্সিছ বেংকত মোৰ দুটা একাউণ্ট আছে এটা ছেভিংছ একাউণ্ট আৰু আনটো হ'ল ডি মেড একাউণ্ট মই ছেভিংছৰ থ্ৰুৱেদি ডিমিটেললৈ পইচা কেনেকৈ যে শ্বেয়াৰ কেনেকৈ দিব আপোনাক তেখেতসকলে প্ৰথমতে বুজাই দিব আৰু মই অতি সহজ পদ্ধতিত কেনেকৈ মোবাইলতে এই ব্যৱসায়টো কৰি আছোঁ সেইটো দেখাবলৈ যত্ন কৰিছোঁ আপোনালোকক স্কিনত দেখাই দিছোঁ প্ৰথমতে মই এক্সিছ ডাইৰেক্ট যিটো এপ আপুনি যেতিয়া পাব আপোনাৰ যেতিয়া ইউজাৰ আইডি হ'ব যেতিয়া আপোনাৰ পাছৱৰ্ড হ'ব আপুনি এক্সিছ এক্সিছ ডাইৰেক্ট এপৰ থ্ৰুৱেদি আপুনি আপোনাৰ শ্বেয়াৰ মাৰ্কেটত গৈ আপুনি আপোনাৰ শ্বেয়াৰ কিনিব পাৰিব আৰু বিকিব পাৰিব নিজৰ হাতৰ মুঠিতে হাতৰ মোবাইলতে তাৰ আগতে আপুনি বজাৰখন কেনেকৈ ষ্টাডি কৰিব সেইটো মই দেখাই দিছোঁ আপুনি কিহৰ শ্বেয়াৰ কিনিব কিমান টকাত কিনিব কেনেকৈ কিনিলে লাভ হয় আপুনি ষ্টাডি কেনেকৈ কৰিব যে আজি শ্বেয়াৰ মাৰ্কেটত পইচা কিমান হৈ আছিলে কালি কিমান আছিল আজি যদি মই ধৰি লওক দুটকাত এখন শ্বেয়াৰ লওঁ মই চাৰি টকা কেতিয়া পাম কেনেকৈ হ'ব এই গোটেই পদ্ধতি আপুনি ষ্টাডি কৰিবলৈ হ'লে আপুনি মোবাইলতে এটা এপছ পাব এপছটোৰ নাম হ'ল মণি কণ্ট্ৰল আপুনি মণি কণ্ট্ৰল মই এতিয়া আপোনাক স্ক্ৰীণত দেখাই দিছোঁ মোৰ মোবাইলত মণি কণ্ট্ৰ'লটো ইনষ্টল আছিলে সেয়ে মই ছাৰ্চ কৰি ল'ত মণি কণ্ট্ৰলটো আহি আহি গৈছে আপোনালোকে প্লে' ষ্ট'ৰত গৈ মণি কণ্ট্ৰ'ল ছফ্টৱেৰটো ডাউনলোড কৰি ল'ব লাগিব মই চি এটত যিহেতু ইনভেষ্ট কৰিছিলোঁ চি এট টায়াৰ কোম্পেনীত সেইটো কাৰণে মই আপোনালোকক ছিয়েটতে দেখাই দিছোঁ ছিয়েটত আজিৰ ৰেট বহুত পৰি আছে এই যে গ্ৰাফখন দেখিছে এই গ্ৰাফখনৰ ডাউন হৈ আহিছে আৰু ৰঙা হৈ আহিছে এই ৰঙা হোৱাৰ অৰ্থ এইটোৱেই যে আজি বজাৰ ছিয়েটৰ বহুত তললৈ পৰি আহিছে এইখন গ্ৰাফ আপুনি দেখিছে গ্ৰাফখন লাহে লাহে তললৈ নামি গৈ আছে মানে ৰেট আজি ছিয়েটৰ পৰি গৈ আছিল আপুনি ভালকৈ যদি মণিকণ্ডলত নিজেই যায় গৈ তেতিয়া দেখিব এইফালে যিডাল গ্ৰাফডাল লেফ্ট চাইডলৈ ওপৰলৈ গৈ আছে ৰেটটো সিমান আছিল এইটো আপুনি স্পষ্টকৈ ইয়াত দেখিবলৈ অলপ অসুবিধা হ'ব কাৰণ মই স্ক্ৰীণ ৰেকৰ্ডাৰ দি পেলাই কৰিব লগা হৈছে অঁ আজি ৰেট আছিলে তেৰশ ন টকা হাইষ্ট দেখিছেনে এতিয়া এতিয়া ইয়াৰ পৰা গৈ এই মাৰ্কেটটো ডাউন হৈ আছে এইটো চাৰিদিনৰ আগৰ মাৰ্কেট আপুনি তলত দেখিছে ওৱান ডে' ফ'ৰ ডে' ওৱান এম থ্ৰী এম তেনেকৈ ওৱান ইয়েৰলৈকে আছে আপুনি যিদিনৰ আগত এই এইটো দেখিছে এইটো গ্ৰীণ এইটো গ্ৰীণ এইকাৰণেই হৈছে ইয়াত ইয়াত ৰেটটো উঠি আছিল মই যেতিয়া আজি এবছৰৰ আগত ছিয়েটৰ আপোনাৰ চেয়াৰ কিনিছিলোঁ তেতিয়া ছিয়েটৰ টায়াৰৰ দাম আছিল এখন চেয়াৰৰ মূল্য আছিল নশ টকা আপুনি চিন্তা কৰক এখন শ্বেয়াৰৰ দাম আছিল নশ টকা আৰু সেই শ্বেয়াৰ একৈছ চনৰ জানুৱাৰী মাহত ষোল্লশ টকা পৰ্যন্ত উঠিছিল আৰু আপোনাৰ ইয়াত চবতকৈ ডাঙৰ কথা আপোনাৰ যেতিয়া মন যায় তেতিয়া আপুনি শ্বেয়াৰ বিকিব পাৰে আৰু আপুনি আজিকালি কোনো এক্সেঞ্জৰ লগত কথা পাতিব নালাগে কোনো ব্ৰ'কাৰৰ লগত কথা পাতিব নালাগে আপোনাৰ হাতত থকা ছফ্টৱেৰ থ্ৰেদি আপুনি শ্বেয়াৰ মাৰ্কেটৰ শ্বেয়াৰ বেচা কিনা কৰিব পাৰে আৰু চাওক আজি মাৰ্কেট পৰি পৰি চিয়েটৰ ৰেট হৈছেগৈ তেৰশ সাত টকা পঞ্চানব্বৈ পইচা ঠিক আছে মই যেতিয়া শ্বেয়াৰ কিনিছিলোঁ তেতিয়া এবছৰৰ আগত মূল্য আছিল নশ টকা নশ টকাৰ চেয়াৰ কিনি মই আজি ডেটত আজি যদিও মাৰ্কেট পৰি আছে যদি মই আজি বিক্ৰী কৰোঁ এখন শ্বেয়াৰত তেৰশ সাত টকা পঞ্চানব্বৈ পইচাকৈ পাম কিন্তু ইয়াত এটা ডাঙৰ কথা আছে কি আমাক সেই যিটো বেংক বেংকৰ থ্ৰেদি আমি ডিমেট একাউণ্টটো খুলিছোঁ যি আমাক ব্ৰকাৰ হিচাপে কাম কৰি আছে সিহঁতে কিন্তু আমাৰ ওপৰত এটা কমিশ্যন খায় কিন্তু সেই কমিশ্যনটো নিচেই সামান্য পইচাত খায় আপোনাৰ পাঁচ পইচা দহ পইচা সাত পইচা এনেকুৱা এটা অনুমান বেংক কৰ্তৃপক্ষৰ নিৰিখ আছে সেইমতে খাব যিটো আপোনাৰ গাতে নালাগে গতিকে এই মণি কণ্ট্ৰলৰ থ্ৰুৱেদি আপুনি গোটেই শ্বেয়াৰ মাৰ্কেটখন আপুনি যিটো মাৰ্কেট চিলেক্ট কৰি ল'ব সেইটোৰ ওপৰত আপুনি ষ্টাডি কৰিব পাৰে আৰু ইয়াত তিনিটা কথা আছে শ্বেয়াৰ মাৰ্কেটত বিগ কেপ মিড কেপ স্মল কেপ মানে এটা ডাঙৰ কেপিটেল বিগ কেপ মিড কেপ এটা মজলীয়া যিটো আমি যিটো মধ্যবিত্তবিলাকে বলে পাৰোঁ আৰু এটা স্মল কেপ আৰু সেইটোও আমি পাৰোঁ আপুনি ধৰিব নোৱাৰে কোন সময়ত কোনটো বাঢ়ি যায় ইমান বহুত ডাঙৰকৈ মই নকওঁ আজি বহুত বহলাই নকওঁ কিন্তু এইটো এটা খুব সহজতে কৰি থাকিব পৰা ব্যৱসায় সেইকাৰণে মই আগবঢ়াই দিছোঁ আপোনালোকলৈ এতিয়া চাওক মই এক্সিছত কেনেকৈ নিজে শ্বেয়াৰ কিনো আৰু নিজে বিক্ৰী কৰোঁ মই দেখাবলৈ যত্ন কৰিছোঁ মোৰ যিহেতু এক্সিছ ডাইৰেক্ট ছফ্টৱেৰটো আছে মোক দিলে বেংকে আৰু এইটো ৱেলকাম বেক নৱজিত ওৱান মানে এইটো হ'ল মোৰ আইডি আৰু সেইটো মোৰ পাছৱৰ্ড মই মাৰি দেখাইছোঁ এইটো পাছৱৰ্ড মৰাৰ পিছত মই ছাবমিট কৰি দিলোঁ ছাবমিট কৰাত মোৰ এপটো খোল খাই গ'ল ইয়াত যে দেখাইছে নিফ্টি চেঞ্চেক্স এইটো হ'ল নিফটি উঠি আছে মানে আজি বজাৰটো উঠি আছে ছেনচেক্স উঠি আছে এইবিলাক আপোনালোকে পিছত বুজিব ইমান বহলাই বুজালে বহুত দীঘল ভিডিঅ' হ'ব এতিয়া হ'ল নৱজ্যোতি ভূঞা ওপৰত মোৰ নামটো ওলাই গ'ল দেখিছে মই প্লেচ অৰ্ডাৰ মই ট্ৰেডিঙত গ'লোঁ সেইটো ট্ৰেডিঙত গৈ বি এছ চি আৰু এন এছ চি দুটা মই এন এছ চি চিলেক্ট কৰিলোঁ বি এছ চি হ'ল বম্বে ষ্টক এক্সেঞ্জ আৰু এন এছ চি হ'ল নেশ্যনেল ষ্টক এক্সেঞ্জ ইয়াত গৈ মই চিয়েট লিমিটেড মাৰি দিলোঁ ধৰি লওক মই চি এট লিমিটেডৰ এতিয়া শ্বেয়াৰ কিনিম এইটো বাই আৰু চেল আহি গ'ল দেখিছেনে এতিয়া চিএটোৰ ৰেট হৈ আছে তেৰশ তেইছ টকা পোন্ধৰ পইচা প্ৰতি ছেকেণ্ডত সলনি হৈ থাকিব পটককৈ বিছ পইচা হৈ গ'ল প্ৰতি ছেকেণ্ডত সলনি হৈ থাকিব আপোনাৰ উঠা নমা কৰি থাকিব আপুনি যেতিয়া কিনিব ধৰি লওক কোৱান্টিটি এশখন কিনিম মই কেছ পইচা দি কিনিম প্ৰাইচ জিৰ' জিৰ' মানে হ'ল আপোনাৰ যিটো ৰেট চলি থাকে সেইটোতে আপুনি পাব তাৰপিছত আপুনি বোলে নহয় মই বাৰশ টকাত কিনিম যেতিয়া বাৰশ টকালৈ আপোনাৰ আহি যাব তেতিয়া আপুনি ছাবমিট প্লেচ অৰ্ডাৰ কৰি থওক তলত দেখিছেনে প্লেচ অৰ্ডাৰ তাত ক্লিক কৰি থওক যেতিয়া ৰেট বাৰশত পাব অট'মেটিক আপোনাৰ এশখন শ্বেয়াৰ আপোনাৰ নামত মানে কি কি আপুনি পাই যাব মানে আপোনাৰ নামত এইটো চেল হৈ যাব আপোনালৈ চেল হ'ব আপুনি পাব আপোনাৰ পইচা লগালক আপোনাৰ যিটো ছেভিংছ একাউণ্ট থাকে লিংক তাৰ পৰা কাটি দিব ঠিক কথা হ'ল আপুনি এইটো এই চালে বাই চেল দুটা আছে আপুনি বাই কৰিলোঁ বছ চালোঁ আমি গোটেই চালোঁ কিমান টকা লাগিব কি কথা ইয়াত ওলাই যাব ট'টেল মৰা পিছত কনফাৰ্ম অৰ্ডাৰ কৰাৰ পিছত অৰ্ডাৰ কনফাৰ্ম হ'ব এতিয়া অৰ্ডাৰ নকৰোঁ আগতে মই কিনা আছে চেল কৰিবলৈও তেনেকৈ ঠিক মই কিনা আছে মই আজি চেল কৰিব পাৰোঁ এতিয়া চেলত গৈ ইয়াত মই এশখন মই আজিবলৈ বিকি দিম বা পঞ্চাছখন বিকি দিম পঞ্চাছখনো বিকি দিব পাৰোঁ প্ৰাইচ জিৰ' জিৰ' মানে মাৰ্কেট ৰেট মাৰ্কেট ৰেট যিটো চাগে মই প্লেচ অৰ্ডাৰ কৰাৰ লগে লগে মোৰ শ্বেয়াৰখিনি চেল হৈ গুচি যাব আৰু দুদিনৰ পিছত মই একাউণ্টছত গোটেই প্ৰফিটৰ সতে পইচা মোৰ সোমাই যাব মাত্ৰ দুদিন সময় লাগে সোমাওঁতে আৰু কিনোতে লগালগ আপোনাৰ পইচাটো কাটিব সোমাওঁতে কিন্তু দুদিন লাগে আৰু ভয় কৰিবলগীয়া একো নাই ফুল্লি ৰিস্কৰ আৰু ফুল্লী কনফিডেঞ্চিয়েল ইয়াত কোনেও হেকো কৰিব নোৱাৰে একো কৰিব নোৱাৰোঁ বেংক কৰ্তৃপক্ষই এইটো পইচা কোনো কাৰণত খাব নোৱাৰে এইটো বহুত ডাঙৰ বিজনেছ কিন্তু সৰু মানুহে কৰিব পাৰে কিন্তু আমাৰ মগজত এতিয়ালৈকে এইটো খুব কমকৈ সোমাইছে আমাৰ ল'ৰাবিলাকে খুবকৈ কমকৈ কৰাকৈ দেখা গৈছে বেছি ল'ৰাই এতিয়ালৈকে এইবিলাকত জড়িত হোৱা নাই আৰু খুব কম পইচালৈ কৰিব পাৰি সকলো আহক এইটো বিজনেছ কৰক ডাঙৰ ডাঙৰ কোম্পেনীত পইচা ইনভেষ্ট কৰক কেতিয়াও পইচা নাযায় আপুনি খালী অকণমান ষ্টাডি কৰক আৰু বহুত আছে তেনেকুৱা ইউটিউবত বেলেগ চেনেল পাব তাতো আপোনালোকক বহুত বুজাই দিব খালী হিন্দী আৰু ইংলিছত বুজাব চাগে অসমীয়াত মই যিখিনি বাৰু কৈছোঁ মই যেনেকৈ কৰি আছোঁ সেইখিনি কৈছোঁ আপোনালোকে মই বিশ্বাস আছে আপোনালোকে এই ভিডিঅ'টো চাই অন্তত এই ব্যৱসায়টোৰ প্ৰতি আগ্ৰহী হৈ কৰিব তাৰপিছত সকলোৱে উপকৃত হ'ব বুলি ভাবিছোঁ আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পাইছে তেনেহ'লে আপোনালোকে মই নিশ্চয় ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু দহজনে জনাকে এই ব্যৱসায়টো আগবঢ়াই দিবৰ কাৰণে ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ ধন্যবাদ